মই কোটো বিদ্রোহ দেখা নাই আপোনালোকে এবিলা কি কথা কৈ আছে মই নাজানো কিয় বিদ্রোহ হব সভাপতি দিছে যোৱা এবছৰে হোৱা নাই আৰু এতিয়া নিৰ্বাচন হবলৈ গৈ আছে এনেকুৱা কথা বিলাক মই বিশ্বাস নকৰো আৰু আমাৰ সাংগঠনিক নিৰ্বাচন হব এতিয়া আৰু কোনোবা এজন দায়িত্বত থাকিব লাগিব আৰু ভূপেন বৰা ডাঙৰিয়াক আজি যোৱা জুলাই নে আগষ্ট মাহত দিয়া হৈছে এতিয়া বিদ্রোহ কৰিবলৈ কি আছে ইয়াতে মই একো দেখা নাই মই শুনাও নাই আৰু এইবিলাক আপোনালোকৰ অপপ্ৰচাৰ বুলিয়ে ভাবিছোঁ মই গম নাপাওঁ হয় নেকি আছে নেকি দিয়কচোন কপি এটা মই চাওঁ আকৌ উৰা বাতৰি কিয় উলিয়াই উৰা বাতৰি আপোনালোকে উৰা বাতৰি কিন্তু কেইবাগৰাকী বিধায়কে কৈছে যে বুথ কংগ্ৰেছৰ বা ব্লক কংগ্ৰেছৰ যিসকল সভাপতি নিৰ্বাচিত কৰিছে ভূপেন বৰা বিধায়কসকলৰ মতামত লোৱাটো কৈছে মই চাওক এতিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতিয়ে কেনেকৈ কাম চলাব লাগে তাৰ এটা নিৰ্দিষ্ট ছেট আপ আছে অৰ্গেনাইজেশ্যন বুলি কয় আৰু আমি হ'লোঁ বিধায়িনী দল বিধায়িনী দলৰ এটা দায়িত্ব বেলেগ আৰু সাংগঠনিক যিটো হ'ল ৰাজীৱ ভৱনে তাৰ দায়িত্ব বেলেগ সেই গতিকে মই ইয়াতে আপোনালোকে যিটো কথা কৈছে যে মই তাতে সহমত হ'ব পৰা নাই তেখেতে নিশ্চিতভাৱে তেখেতৰ অৰ্গেনাইজেশ্যনেল চাগে সাধাৰণ সম্পাদক আছে সম্পাদক আছে তেখেতসকলৰ লগত পৰামৰ্শ কৰি কাম কৰিছে আৰু যদি কৰা নাই সেই কথাটো আপোনালোকে সেই যিখন জিলাৰ কথা কৈছে যিটো ব্লকৰ কথা কৈছে তাৰ ইনচাৰ্জৰ লিষ্টখন ওলাইছে তেখেতসকলক সুধি ল'ব তেতিয়া আপোনালোকে গম পাব যে সভাপতিয়ে মইমতীয়াকৈ কৰিছে যদি এইটো কৰা নাই তেতিয়া তেওঁ নিয়মমতে কৰিছে মই যিমান বুজি পাইছোঁ কিন্তু বিধায়কসকলে কৈছে কেইবাগৰাকী নুৰুল হুদা কমলক্ষ মই চাওক মইতো শুনা নাই মই কৈছোঁ আজি মই গধূলিকে শুনিম কি শুনো তাৰপিছত আপোনালোকক ক'ব পাৰিম আজি আমাৰ বিধায়িনী দলৰ বৈঠকখন আমি দিছোঁ তেতিয়াহে গম পাম আপুনি এতিয়া মইতো টিভি চাই চাই এনেকৈ ক'ব নোৱাৰিম কাৰ আগত কি ক'লে আপোনালোকে এতিয়া সুধি দিছে এতিয়া ময়ো যিটো তথ্য নোহোৱা কথা মই কোৱাৰ মোৰ কোনো নিয়মেই নাই সেই গতিকে মই শুনা নাই বুলি এতিয়াও কৈ আছোঁ মই শুনা নাই